তুমি মুখ চিয়ে না ভাবা, কিন্তু মই তো তোমার মা, আৰু মাকৰ কাৰণে সন্তানৰ সুখতকৈ একোই ডাঙৰ হ'ব নোৱাৰে। মা, আয়ুষ্টাৰ তুমি মাক হয়, আয়ুষৰ লগত নিজকে তুলনা নকৰিবা। মই আগতেও কৈছো, মই যি কৰিছো তোমালোকৰ ভালৰ কাৰণে কৰিছো। তোক মই কালিয়েই কৈছো, এই ঘৰুৱা কথাবোৰ চিন্তা কৰি খং কৰি থাকিলে একো লাভ নহ'ব। বিয়া হোৱা দিন ধৰি মোৰ বহুতো ইচ্ছা অনিচ্ছা মনৰ ভিতৰতে মাৰি পেলাইছো, কিন্তু মোৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মই এনেকুৱা হ'বলৈ নিদিওঁ। এক মিনিট, এক মিনিট, তোমাৰ কি ইচ্ছা মই পূৰণ কৰা নাই? হা, কি ইচ্ছা পূৰণ কৰা নাই মই তোমাৰ? ইমান আৰামত আছা, খাইছা, পিন্ধিছা, ফুৰিছা, সোণ হীৰা যি লাগে সকলো দিছো, আৰু আৰু কি লাগে তোমাক? এই সকলোবোৰ পোৱাৰ পিছতো মই আধৰুৱা, কিয় জানে? আপুনি মোক বিয়া কৰাই ঠগিছে। ঠগাইছো ৰেৱতী, মই ঠগাইছো? মা, তোমাৰ খং উঠি আছে কাৰণে মনত যি আহিছে তাকে কৈ আছা। আহা, আমি ভিতৰত যাওঁ। নাযাওঁ, আজি মই সকলো কমেই। আপুনি মোক বিয়াৰ পিছত ৰাজনীতিত যোগদান কৰাম বুলি মিছা সপোন দেখুৱাইছিল। আচলতে আপুনি মোক আয়ুষৰ আয়া বনাবলৈ বিয়া কৰাইছিল। তোমাৰ আলপেচন ধৰোঁতে ধৰোঁতে এই মানুহজনে মোৰ কেৰিয়াৰ শেষ কৰি পেলালে। তাৰ পাছতো মই ধৈৰ্য ধৰি আছিলোঁ, ভাবিছিলোঁ এদিনটো নিজৰ মতে চলিব পাৰিম, কিন্তু নাই, আজিলৈকে পৰা নাই। টকা পইচা মোৰ সকলো আছে, কিন্তু মই পাৰ্মিশ্যন নোলোৱাকৈ একো এটা কৰিব নোৱাৰোঁ। কাৰণ সকলোটো তোমাৰ নামতেই আছে। মা, মোৰ যি আছে সব তোমাৰে, তুমি যেতিয়া বিচাৰা মই সব দি দিম। নালাগে, মোক এতিয়া টকা পইচা একোৱে নালাগে। মোক মোৰ প্ৰিয়াৰ জীৱনলৈ সুখ আনি দিয়া। তাই যাৰ লগত বিয়া হবলৈ বিচাৰিছে হবলৈ দিয়া। তাইৰ লগত অন্যায় নকৰিবা প্লিজ। মা, আমি জানি বুজি প্ৰিয়াৰ জীৱনটো এনেকে শেষ কৰি দিব নোৱাৰো। বুজিবলৈ চেষ্টা কৰা মা, বাবা আৰু মই অকল তাই ভাল হোৱাটোৱে বিচাৰো। প্লিজ আয়ুষ, প্লিজ, প্ৰিয়াৰ ইচ্ছা পূৰণ কৰা আয়ুষ, প্লিজ। নহ'লে তাই শেষ হৈ যাব।
আজি প্ৰথমবাৰৰ বাবে মালৈ মোৰ বহুত বেয়া লাগিছে। সঁচাকৈ প্ৰিয়াৰ বাবে বহুত চিন্তাত পৰিছে। আজি বুজিছো তেওঁ আচলতে আজিলৈকে যি ভুল কৰি আছে সেয়া কেৱল প্ৰিয়া আৰু দেৱৰ স্বাৰ্থতহে কৰি আহিছে। তেওঁ আচলতে আজিলৈকে এইখন ঘৰত হীনমন্যতাত ভুগি আছে আৰু সেইবাবেহে আয়ুষক বেয়া পায়। সঁচাকৈ মাতৃ প্ৰেমে তেওঁক অন্ধ কৰি তুলিছে, সেই গম নাপায় একো কি শুদ্ধ আৰু কি অশুদ্ধ। ঠিকেই, মাকেই হীনমন্যতাৰ পৰা আয়ুষেই আচলতে ৰক্ষা কৰিব পাৰিব। সদায় মই আৰু মোৰ সন্তানেই ভুগিব লগা হয়। আমাৰ কথা কোনো মূল্য নাই। এই মানুহজনে শেষ কৰি পেলালে মোৰ জীৱনটো। মা, নামাতিবা মোক মা বুলি। তোমালোক মোৰ কোনো নহয়। আয়ুষেতো বুজিব লাগিছিল আমাৰ দুখ। এয়াই দিলে নেকি তাক প্ৰতিপালন কৰাৰ ফল? মা, আপুনি আয়ুষক ভুল বুজি আছে। আয়ুষেতো আপোনাক বহুত ভাল পায়। ভাল পালে এনেকুৱা নকৰে। তুমিও দুটাক বুজাব পাৰা। সি দেখোন আজিকালি তোমাৰ হাতৰ মুঠিত। মা, আপুনি মোৰ মৰমৰ বান্ধোনক হাতৰ মুঠিত ৰখা বুলি কৈছে। মই কাকো হাতৰ মুঠিত ৰাখিব খোজা নাই আৰু ৰাখিবও নিবিচাৰো। আয়ুষে মোৰ কথাবোৰ বুজি পায় আৰু ভাল বেয়া বিচাৰ কৰিহে শুনে। কলে যাওঁ, মোৰ অলপ কথা আছে। তুমিও দুটাক বুজাব পাৰা। সি দেখোন আজিকালি তোমাৰ হাতৰ মুঠিত। তুমি যি কোৱা তাকেই কৰে। নিশ্চয় তুমিয়ে তাক উচতাইছা আমাৰ ওপৰত প্ৰতিশোধ ল'বলৈ। হাতৰ মুঠিত? মা, আপুনি মোৰ মৰমৰ বান্ধোনক হাতৰ মুঠিত ৰখা বুলি কৈছে। মই কাকো হাতৰ মুঠিত ৰাখিব খোজা নাই আৰু ৰাখিবও নিবিচাৰো। আয়ুষে মোৰ কথাবোৰ বুজি পায় আৰু ভাল বেয়া বিচাৰ কৰিহে শুনে। আৰু শুনক মা, প্ৰিয়াৰ ক্ষেত্ৰত মই আয়ুষক বহুত বুজাবলৈ চেষ্টা কৰিছোঁ। আপুনি বিশ্বাস কৰে বা নকৰে সেয়া আপোনাৰ কথা। মুঠতে মই এতিয়া প্ৰিয়াৰ সুখৰ বাহিৰে আন একো নাজানো। তুমি যেনেকৈ নহওক আয়ুষক বুজোৱা। মই চেষ্টা কৰিম মা, কৰি আছো। ময়ো বিচাৰোঁ
প্ৰিয়াৰ মুখৰ সেই হাঁহি ঘূৰি আহক। মায়ে মনতে ইমান দিনে ইমানবোৰ কথা লুকাই ৰাখিছিল, মায়ে যে ভিতৰে ভিতৰে ইমান চটপটাই আছিল, কমচে কম মইতো জানিব লাগিছিল, মইতো তেওঁক বুজি পাব লাগিছিল। মোৰ কাৰণে মোৰ কাৰণে মোৰ মাৰ সপোন চূৰ্ণ বিচূৰ্ণ হৈছে। মইহে দুখী ইয়াৰ কাৰণে। কাৰো কাৰণে ভাল হ'ব নোৱাৰো, মই কাৰো কাৰণে প্ৰিয়াৰ কথা এতিয়া আয়ুষক কৈ একো লাভ নহ'ব যেন লাগিছে। মোৰ একো কথা ক'বলগীয়া নাই। ঋতুক ফোন কৰ এতিয়াই। এতিয়া এতিয়া কিয়? কি কৰিবা, গালি পাৰিবা তাক? দাদা, তাক গালি পাৰি একো লাভ নাই। সি যদি দুখ কৰিছে, মই সমানে দুখ কৰিছোঁ। মই যাম, যি কথা আছে মোক ক'ব। নালাগে দাদা, মই যামি, চিন্তা নকৰিবা, সিহঁতি মোক একো কৰিব নোৱাৰে। তোমাৰ ভাইটি ইমানো দুৰ্বল নহয়। মই জানো তই মোৰ ভাই হয়। শুন, সিহঁতে যদি বেছি কিবা কৰে তই মোক ফোন কৰি দিবি। প্ৰিয়া, ইমান ভাল ছোৱালীজনীয়ে কিয় ইমান ডাঙৰ ভুলটো কৰিলে? ভুল বুলিনো কেনেকৈ কবি মা, তাইতো একো গমেই পোৱা নাছিলে যে সেই ল'ৰাজন দেউতা আৰু আয়ুষৰ শত্ৰুৰ ঘৰ। মানে ভায়েক বিচাৰি জনিলেও বেয়াই লগা হৈছে। এইবোৰৰ মাজত মিছামিচি তাইহে ফচিছে। সি যদি দুখ কৰিছে, মই সমানে দুখ কৰিছোঁ। যি ক'ব লগা আছে মোক কোৱা। তুইকে একেলগে কম, তাক এতিয়াই ফোন কৰি আমাৰ ঘৰলৈ আহিবলৈ ক। চিন্তা নকৰিবি, একো নকৰোঁ মই তাক। আজি তহঁতৰ এই সম্পৰ্কটোৰ ফাইনেল ডিচিশ্যন হৈয়ে যাওক। মাত তাক। সিহঁতৰ ঘৰলৈ মাতিছে আহিছে? অঁ দাদা,
প্রিয়াই এইমাত্র ফোন করেছিল। আয়ুষে নিশ্চয় কিবা চাল খটুয়াইছে, সেইটোক ভাল ভাবি কেতিয়াও নামাতে। তই যাব নালাগে, মই যাম, যি কথা আছে মোক কব। নালাগে দাদা, মই যামি, চিন্তা নকৰিবা, সিহঁতি মোক একো কৰিব নোৱাৰে। তোমাৰ ভাইটি ইমানো দুৰ্বল নহয়। মই জানো তই মোৰ ভাই হয়। শুন, সিহঁতে যদি বেছি কিবা কৰে তই মোক ফোন কৰি দিবি, আৰু যদি বিচাৰক তাই ইয়ালৈ লৈ আহিবি, আমি বিয়া ইয়াত পাতিম। অঁ দাদা, প্ৰিয়াক যদি কিবা অত্যাচাৰ কৰা মই গম পাওঁ নহয়, তাইক মই লৈ আহিম। ঠিক আছে, যা এতিয়া যা। এতিয়া খেল জমিব, আয়ুষৰ ভণ্টি প্ৰিয়া আমাৰ ঘৰলৈ অহাৰ লগে লগেই আয়ুষৰ লগত যুদ্ধ আৰম্ভ হৈ যাব। তোমাক এতিয়া বচাব কোনে, আয়ুষ বৰুৱা? মা ভালে আছনে তই? আছো দে। তই কচোন, মাইনাই কৈছে প্ৰিয়াৰ কাৰণে তহঁতৰ ঘৰত হেনো কিবা সমস্যা হৈছে, কথাটো সঁচা নেকি? হয় ও মা, ঘৰখনত কাৰোৱে শান্তি নোহোৱা হৈছে, বহুত অশান্তি হৈছে। প্ৰিয়া ইমান ভাল ছোৱালীজনীয়ে কিয় ইমান ডাঙৰ ভুলটো কৰিলে? ভুল বুলিনো কেনেকৈ কবি মা, তাইতো একো গমেই পোৱা নাছিলে যে সেই ল'ৰাজন দেউতা আৰু আয়ুষৰ শত্ৰুৰ ঘৰ। মানে ভায়েক বিচাৰি জনিলেও বেয়াই লগা হৈছে। এইবোৰৰ মাজত মিছামিচি তাইহে ফচিছে। বৰ বেয়া লাগিছে। তই আয়ুষক ভালদৰে বুজাবিচোন, কেতিয়াবা কেতিয়াবা আপোনজনৰ সুখৰ কাৰণে নিজৰ জেদ পুৰি এৰিব লগা হয়, নহ'লে দেখোন সম্পৰ্কবোৰ ভাঙি থানবান হৈ যাব। মই আয়ুষক বহুত বুজাবলৈ চেষ্টা কৰি আছো মা, কিন্তু তেওঁৰ মতে তেওঁ যি কৰি আছে প্ৰিয়াৰ ভালৰ বাবে কৰি আছে। বেচেৰি মাজনীলৈও দুখ লগা হৈছে, প্ৰিয়াৰ বাবে দুখত দুখী হৈ দিনক দিনে আৰু খঙাল হৈ পৰিছে মানুহজনী। মই তেখেতৰ মনৰ অৱস্থাটো বুজি পাইছোঁ, কোনো মাকে সন্তানৰ দুখ সহ্য কৰিব নোৱাৰে। মই কিন্তু মাক বেলেগ এটা কথাৰ কাৰণেহে তোলৈ ফোন কৰিছিলোঁ। কি কথা কচোন মা, তোক ক'বই ভাল লগা নাই নহয়। মানে? মানে মা, মাইনাৰ কথা। মা, মাইনা এটা ডাঙৰ ভুল কৰিবলৈ গৈ আছে। এতিয়া তাইক মই বুজালেও নবুজে আৰু কথাও নুশুনে মোৰ, সেইকাৰণে ক'বলগীয়া হ'ল। কি কথা কচোন, কি ভুলৰ কথা কৈছ? মা, মাইনা আৰু দেৱৰ মাজত এটা সম্পৰ্ক গঢ়ি উঠিছে, ঘনিষ্ঠ হৈ পৰিছে, যিটো মই একেবাৰে ভাল দেখা নাই। কি? মই হ অবিনাশী।